চহৰ কুখ্যাত ড্ৰাগছ মাফিয়া কালভাৰী গাজি কোনোবা হত্যা কৰিছে, কোন হত্যা কৰিছে এতিয়ালৈকে একো তথ্য পোৱা নাই, কিন্তু চি বি আই তদন্ত এতিয়ালৈকে অব্যাহত আছে। কিন্তু মানুহবোৰ এওঁৰ নাম লিখি বয়স 18, যোৱা এবছৰৰ পৰা ড্ৰাগছ লৈ লৈ এইবাৰ হায়াৰ ছেকেণ্ডেৰী এক্সাম ফেইল কৰি পাণ্ডা বিজনেছ কেছে চল ৰ বহুত আচ্ছা চল ৰ ভাই সুলতান জি আব্বা মারি পেলা তাক মার খাই কেনেকুয়া লাগে মিস্টার দেখি